রাজ্যত 45 ডিগ্রি সেলসিয়াস পর্যন্ত হব তাপমাত্রা। আগন্তুক তিনিদিনলৈ আৰু 5 ডিগ্রি বৃদ্ধি হব তাপমাত্রা। অভিলেখ গঢ়িছে রাজ্যত তাপ প্রবাহে, গরমত ছটফটাইছে জনতাই। প্রচণ্ড গরমৰ বাবে স্তব্ধ হৈ পৰিছে জনজীৱন। উৎকট গরমে দহিছে রাজ্যৰ লগতে মহানগৰবাসীক। বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰা আগজাননী অনুসৰি আগন্তুক তিনিদিনলৈ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীত স্বাভাৱিক তাপমানতকৈ 5 ডিগ্ৰী অধিক হোৱাৰ সম্ভাৱনা আছে। শুকুৰবাৰৰ দিনটোত ৰাজ্যৰ আন জিলাৰ তুলনাত গুৱাহাটীৰ তাপমানে অভিলেখ গঢ়িছে। গুৱাহাটীৰ সৰ্বোচ্চ তাপমান 37.8 ডিগ্ৰী, তেজপুৰত 37.3 ডিগ্ৰী, ডিব্ৰুগড়ত 33.2 ডিগ্ৰী, শিলচৰত 35 ডিগ্ৰী, ধুবুৰীত 37.4 ডিগ্ৰী, যোৰহাটত 34.3 ডিগ্ৰী আৰু উত্তৰ লক্ষীমপুৰত 33 ডিগ্ৰী চেলচিয়াছ। বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বতৰ বিজ্ঞানীয়ে জানিবলৈ দিয়া মতে আগন্তুক তিনিদিনলৈ ৰাজ্যৰ লগতে মহানগৰীত তাপ প্ৰবাহ 38-45 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত থাকিব পাৰে। উল্লেখ যে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত বৰষুণৰ সম্ভাৱনা নাই যদিও অসম, মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা আৰু মিজোৰামৰ 2 এঠাইত সামান্য পৰিমাণৰ বৰষুণ আহিব পাৰে। তাৰ মাজতে অসম, মেঘালয় আৰু মিজোৰামৰ 2 এঠাইত বিজুলী ঢেৰেকনিৰ লগতে ঘণ্টাত 32-40 কিলোমিটাৰ গতিবেগত কিছু ধুমুহা আহিব পাৰে।